হয়, কিন্তু মই আজি মেয়ৰৰ লগত কথা পাতি গৈ পালো কোনোবাই ভূপেন বৰা এগেইনষ্টত কমপ্লেইন কৰিছে আৰু সেই কমপ্লেইনৰ ভিত্তিতহে ভূপেন বৰাক জাননীখন দিয়া হৈছে। স্থানীয় কোনোবা ব্যক্তিয়ে কমপ্লেইন কৰিছে, কাৰণ এটা ঘৰ কাৰ নামত থাকেতো কোনো নাজানে। যিহেতু ভূপেন বৰা এজন সকলোৱে জনা ব্যক্তি, তেখেত এজন দলৰ সভাপতি, ঘৰটো তেখেতৰ বুলি ভাবিছে আৰু কমপ্লেইনতো ভূপেন বৰাৰ নামটোৱে আছে। সেইকাৰণে লিখিছে আৰু এই কথাটো এনেকুৱা নহয় যে কোনো আক্ৰোশমূলক ভাৱ নহয়, এইবিলাক চলি থাকে, এটা গতানুগতিক কথা। মই ভাবোঁ এইটোলৈ ইমান ডাঙৰ একো ইছ্যু হ'ব নালাগে। আমাৰ কথা এই সূত্ৰপাতটো ক'ৰ পৰা আৰম্ভ হ'ল? তেখেতে বিজেপিৰ অফিচ ভাঙিম বুলি তেখেতে যেতিয়া সূত্ৰপাত কৰিছে, এইটোৰ সমাধা তেখেতে উলিয়াবলৈ, আমি উলিওৱা কথা নহয়, কাৰণ আমি কোৱা নাই নহয় বিজেপি অফিচ ভাঙিব নেপায় নহয়, তেখেতে বিজেপি অফিচ ভাঙিম বুলি কৈছে। এই সূত্ৰপাতটো ওলোৱাৰ গুৰিজন হ'ল ভূপেন বৰা, তেওঁৱেই জুইখন জ্বলাইছে আৰু জুইখন তেওঁৱেই নুমাব লাগে। চাওক, টিকেট পাব নেপাব এই কথাটো এতিয়া কোৱাটো সম্ভৱে নহয়। এতিয়া প্ৰায় ডেৰ বছৰ আৰু আছে আৰু আমি আশা ৰাখোঁ আমাৰ যিসকলে বৰ্তমান জিকি আছে সকলোৱে টিকেট পাওক। আকৌ স্কুল ডাঙৰীয়াত উপস্থিত আছে, তেনেধৰণে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, কাৰণ আমি যিকেইজন বিধায়ক আছোঁ চব এক্টিভ আছোঁ। আপোনালোকে যদি সাংসদ আছোঁ, আপোনালোক ছ'চিয়েল মিডিয়া চাব, ছ'চিয়েল মিডিয়াটো এক্টিভ আছে আৰু পাৰ্লিয়ামেণ্টো যথেষ্ট এক্টিভ আছে। কি প্ৰতিশোধ ল'লোঁ সেইটো তেওঁলোক প্ৰথম আমাক অৱগত কৰাওক। তেওঁলোক কৈছে বিজেপিৰ দিনত কৰাপশ্যন, তেওঁলোকৰ দিনত আমাক দেখুৱাই দিব লাগে কোনটো কৰাপশ্যন আছে, তেওঁলোকৰ দিনত কৰাপশ্যন হোৱাটো আমি দেখুৱাই দিব লাগে। আজি যেনেকৈ ৰাহুল গান্ধী ডাঙৰীয়াই দেশ জোড়ো এক এটা যাত্ৰা আৰম্ভ কৰিছে আৰু সেই যাত্ৰাত এনেকুৱা মানুহ তেওঁলোকৰ লগত আছে যে ভাৰত জোড়ো যাত্ৰা যিটো আৰম্ভ কৰিছে তাত এনেকুৱা মানুহ আছে য'ত ভাৰতক খণ্ড খণ্ড কৰিব লাগে এনেধৰণৰ শ্লোগান দিয়া মানুহ তেওঁলোকৰ লগত আছে, যাৰ নাম আপোনালোকে জানে, কানহাইয়া লাল যাদৱ। সেইকাৰণে তেওঁলোকে এই কথাখিনি কোৱাৰ আগতে চিন্তা কৰিব লাগে যে আমি কি কথা হয়। কিন্তু মই আজি মেয়ৰৰ লগত কথা পাতি গৈ পালোঁ, কোনোবাই ভূপেন বৰা এগেইনষ্টত কমপ্লেইন কৰিছে আৰু সেই কমপ্লেইনৰ ভিত্তিতহে ভূপেন বৰাক জাননীখন দিয়া হৈছে। স্থানীয় কোনোবা ব্যক্তিয়ে কমপ্লেইন কৰিছে, কাৰণ এটা ঘৰ কাৰ নামত থাকেতো কোনো নাজানে। যিহেতু ভূপেন বৰা এজন সকলোৱে জনা ব্যক্তি, তেখেত এজন দলৰ সভাপতি, ঘৰটো তেখেতৰ বুলি ভাবিছে আৰু কমপ্লেইনতো ভূপেন বৰাৰ নামটোৱে আছে। সেইকাৰণে লিখিছে আৰু এই কথাটো এনেকুৱা নহয় যে কোনো আক্ৰোশমূলক ভাৱ নহয়, এইবিলাক চলি থাকে, এটা গতানুগতিক কথা। মই ভাবোঁ এইটোলৈ ইমান ডাঙৰ একো ইছ্যু হ'ব নালাগে। আমাৰ কথা এই সূত্ৰপাতটো ক'ৰ পৰা আৰম্ভ হ'ল? তেখেতে বিজেপিৰ অফিচ ভাঙিম বুলি তেখেতে যেতিয়া সূত্ৰপাত কৰিছে, এইটোৰ সমাধা তেখেতে উলিয়াবলৈ, আমি উলিওৱা কথা নহয়, কাৰণ আমি কোৱা নাই নহয় বিজেপি অফিচ ভাঙিব নেপায় নহয়, তেখেতে বিজেপি অফিচ ভাঙিম বুলি কৈছে। এই সূত্ৰপাতটো ওলোৱাৰ গুৰিজন হ'ল ভূপেন বৰা, তেওঁৱেই জুইখন জ্বলাইছে আৰু জুইখন তেওঁৱেই নুমাব লাগে। চাওক, টিকেট পাব নেপাব এই কথাটো এতিয়া কোৱাটো সম্ভৱে নহয়। এতিয়া প্ৰায় ডেৰ বছৰ আৰু আছে আৰু আমি আশা ৰাখোঁ আমাৰ যিসকলে বৰ্তমান জিকি আছে সকলোৱে টিকেট পাওক। আকৌ স্কুল ডাঙৰীয়াত উপস্থিত আছে, তেনেধৰণে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, কাৰণ আমি যিকেইজন বিধায়ক আছোঁ চব এক্টিভ আছোঁ। আপোনালোকে যদি সাংসদ আছোঁ, আপোনালোক ছ'চিয়েল মিডিয়া চাব, ছ'চিয়েল মিডিয়াটো এক্টিভ আছে আৰু পাৰ্লিয়ামেণ্টো যথেষ্ট এক্টিভ আছে। কি প্ৰতিশোধ ল'লোঁ সেইটো তেওঁলোক প্ৰথম আমাক অৱগত কৰাওক। তেওঁলোক কৈছে বিজেপিৰ দিনত কৰাপশ্যন, তেওঁলোকৰ দিনত আমাক দেখুৱাই দিব লাগে কোনটো কৰাপশ্যন আছে, তেওঁলোকৰ দিনত কৰাপশ্যন হোৱাটো আমি দেখুৱাই দিব লাগে। আজি যেনেকৈ ৰাহুল গান্ধী ডাঙৰীয়াই দেশ জোড়ো এক এটা যাত্ৰা আৰম্ভ কৰিছে আৰু সেই যাত্ৰাত এনেকুৱা মানুহ তেওঁলোকৰ লগত আছে যে ভাৰত জোড়ো যাত্ৰা যিটো আৰম্ভ কৰিছে তাত এনেকুৱা মানুহ আছে য'ত ভাৰতক খণ্ড খণ্ড কৰিব লাগে এনেধৰণৰ শ্লোগান দিয়া মানুহ তেওঁলোকৰ লগত আছে, যাৰ নাম আপোনালোকে জানে, কানহাইয়া লাল যাদৱ। সেইকাৰণে তেওঁলোকে এই কথাখিনি কোৱাৰ আগতে চিন্তা কৰিব লাগে যে আমি কি কথা